মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মই পোনপ্ৰথমে তোমালোকক ২০২৫ বৰ্ষৰ SSLC এক্সামৰ কাৰণে মোৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। লগতে আজিৰ এই ভিডিঅ'টোৰ কাৰণে তোমালোকক মই শুভকামনা জনাইছোঁ, ইয়ানি ৱেলকাম টু দিছ ভিডিঅ'। মই তোমালোকৰ কাৰণে আজি লৈ আহিছোঁ ২০২৫ বৰ্ষৰ কাৰণে এটা মোষ্ট ইম্পৰ্টেণ্ট, ক'ব গ'লে একদম কমন ভিডিঅ' হয়। এইটো টেষ্ট পেপাৰ্ছ হয়, বুজি পাইছা? ইয়াত বহুতো ডিষ্ট্ৰিক্ট দি আছে। বহুতো ডিষ্ট্ৰিক্ট দি আছে। মই তোমালোকক দেখুৱাইছোঁ কিমানগাল ডিষ্ট্ৰিক্ট দি আছে। ঠিক আছে, দেখিছা? বহুতো ডিষ্ট্ৰিক্ট, এইবিলাক কি ডিষ্ট্ৰিক্ট হয়। ঠিক আছে, আৰু এটা কথা, এইবিলাক ডিষ্ট্ৰিক্ট যেন মই গোটেইকেইটা এটা ভিডিঅ'ত কভাৰ কৰিবলৈ চেষ্টা কৰিম। আৰু এটা মষ্ট ইম্পৰ্টেণ্ট কথা হ'ল, ইয়াৰ পৰা তোমালোকৰ 100% কমন আহিবই। কি কমন? গোটেইকেইটা কুৱেশ্যন ভালদৰে যদি ফ'কাছ কৰি চাই যোৱা, ঠিক আছে, তেনেহ'লে তোমালোকৰ ইয়াৰ পৰাই মানে কি ক'ম, 90+ মানে 100 ক'ব গ'লে আহিবই, বুজি পাইছা? মই এটা ভিডিঅ'তে গোটেইকেইটা MCQ দেখুৱাই যাম। অলৰেডি মই MCQ কৰা আছে, জাষ্ট তোমালোকে চাই যাবা আৰু মই অলপ এক্সপ্লেইনত বুজাই যাবলৈ চেষ্টা কৰিম। লগতে লং কুৱেশ্যন যিকেইটা আছে, সেই লং কুৱেশ্যনৰ পৰা মই তোমালোকক কমন দিম। কিন্তু MCQ মই কমন নিদিওঁ। MCQ 500ৰ ওপৰত, 500 কি 1000ত টান দিয়ে নেকি? ইমানগাল মই MCQ আজি আলোচনা কৰিম এটা ভিডিঅ'তে। ঘণ্টাৰ লং, মানে ঘণ্টাৰ ওপৰত যাবগৈ। যিমানগাল পাৰোঁ মই আজি তোমালোকক বুজাই দিবলৈ চেষ্টা কৰিম। ভঙা ভিডিঅ'ত যোৱাতকৈ এটা ভিডিঅ'তে মানে গোটেইকেইটা পাই যাবা, বুজি পাইছা? আৰু এইটো কি হয়? ইংলিছৰ হয়। ইংলিছৰ হয় 2025, ইয়ানি 2024 ফাইনেলৰ এক্সামৰ গোটেইকেইটা কুৱেশ্যন পেপাৰ ইয়াত আছে। আৰু ২০২৫ বৰ্ষৰ কিয় লিখিছে? কাৰণ ২০২৫ বৰ্ষৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট হয়। ঠিক আছে, ব'লা আমি বহুতো লেকচাৰ মাৰি দিছোঁ, আমি ভিডিঅ'ৰ পিনে আগবাঢ়োঁ। ঠিক আছে, পোনপ্ৰথমত কি আছে? ইয়াত ডিষ্ট্ৰিক্ট বহুতো আছে। মই এটা এটাকৈ আলোচনা কৰি যাম, তোমালোকে চাই যোৱা। আৰু এটা কথা, এইবাৰতো মই দি আছোঁ, যদি তোমালোকে আগৰবাৰৰ এনেকুৱা লং ভিডিঅ' মাষ্টাৰ টেষ্ট পেপাৰ বা টেষ্ট পেপাৰৰ পৰা চাব বিচৰা, তেনেহ'লে মোৰ ভিডিঅ'ত মানে চেনেলৰ ভিতৰত গৈ প্লে'লিষ্টত চাবা, 12-13টামান লং ভিডিঅ' আছে, মানে ফুল, মানে বহুতো ডিষ্ট্ৰিক্ট একেলগে জইন কৰাৰ এটা ভিডিঅ' আছে, যেনেকৈ এইটো ভিডিঅ'ত মই দি থাকিম, বুজি পাইছা? বলা ভিডিঅ'ৰ পিনে আগবাঢ়োঁ। 1 মিনিট। এনেকুৱা টেষ্ট পেপাৰ সকলোৱে লৈ ল'বা, বুজি পাইছা? কাৰণ কোনটো ডিষ্ট্ৰিক্টত কেনেকুৱা কুৱেশ্যন আছে গম নোপোৱা ন, গম পাই যাবা, বুজি পাইছা? ব'লা মাষ্টাৰ টেষ্ট পেপাৰ্ছ, এইটো মাষ্টাৰ টেষ্ট নহয়। প্ৰথম আছে কি? কামৰূপ মেট্ৰ'। প্ৰথমটোত কি দি আছে? কামৰূপ মেট্ৰ'। এইটো আলোচনা কৰিম আগতে। এই লেটাৰটোত গোটেইকেইটা দিয়ে আছে অলৰেডি, ব'লা আমি পাই গৈছোঁ। ঠিক আছে, ইয়াত চোৱা, ডিষ্ট্ৰিক্ট কামৰূপ মেট্ৰ', ইয়াৰ কুৱেশ্যন পেপাৰটো আগতে আলোচনা কৰোঁ। ঠিক আছে, চুজ দ্য কাৰেক্ট অপশ্যন ফৰ দ্য ফলোয়িং। 1 মিনিট এটা কথা কৈ লওঁ, যিসকল মোৰ ষ্টুডেণ্ট কামৰূপ মেট্ৰৰ পৰা চাই আছা, তেওঁলোকে প্ৰেজেণ্ট দিয়া যে য়েছ ছাৰ, মি ফ্ৰম অলৰেডি কামৰূপ মেট্ৰ'। ঠিক আছে, জাষ্ট ধেমালি কৰিছোঁ। হোৱাট হেপেন টু লেঞ্চুছ ক্ৰপ ৱেন দ্য ষ্টৰ্ম হেড ফাষ্ট? যেতিয়া কি কৰিছিলে, কি আছিলে হেড হেপেন লেঞ্চৰ ক্ৰপ খেতিৰ লগত, যে দ্য কৰ্ণ ৱাজ টোটেলি ডিষ্ট্ৰয়ড, নষ্ট হৈ গৈছিলে যেতিয়া মানে ষ্টৰ্ম হৈছিলে। ঠিক আছে, তাৰপিছত আহি যোৱা, ৰেড দ্য ফলোয়িং। এইটো শুদ্ধটো, দ্য কৰ্ণ ৱাজ টোটেলি ডিষ্ট্ৰয়ড, একদম ফুল্লি নষ্ট হৈ গৈছিলে। ৰেড দ্য ফলোয়িং ষ্টেটমেণ্টছ উইথ ৰেফাৰেঞ্চ টু এ লেটাৰ টু গড এণ্ড চুজ দ্য কাৰেক্ট অপশ্যন। ইয়াত অপশ্যনটো কোনটো হ'ব? দ্য হাউচ ইন হুইচ লেঞ্চো লিভড ৱাজ ইন দ্য চেণ্টাৰ অফ এ পপুলাছ টাউন। মানে ভুল। লেঞ্চ ৱাজ এ হাৰ্ড ৱৰ্কিং ফাৰ্মাৰ, এইটো শুদ্ধ। তাৰমানে এইটো শুদ্ধ কোনটো হ'ব? যে ইজ ফল্ছ এণ্ড ষ্টেটমেণ্ট টু ইজ ট্ৰুথ মষ্ট ইম্পৰ্টেণ্ট হয়, বুজি পাইছে? মই MCQ ইম্পৰ্টেণ্ট নিদিওঁ, MCQ গোটেইখিনি চাই যোৱা। ঠিক আছে, যিটো শুদ্ধ এইটো শুদ্ধ, এইটো ন, এইটো ভুল, এইটো শুদ্ধ। 3 নম্বৰত কি কৈছে চোৱা, হোৱাট ৱাজ অলৱেজ প্ৰমিছড এ গুড হাৰ্ভেষ্ট টু লেঞ্চো। কি আছিলে? অলৱেজ প্ৰমিছড, কি আছিলে এইটো শুদ্ধ উত্তৰ? দ্য ৰিপ কৰ্ণফিল্ডছ ডটেড উইথ ফ্লাৱাৰ্ছ। তাৰপিছত কুৱেশ্যনত কৈছে, হোৱাট ৱাজ ইট ডেট দ্য নেশ্যন নিডেড টু বি লিভাৰেটেড ফ্ৰম?
ইয়াত মানে গোটেইকেইটাই শুদ্ধৰ কি আছিলে যে প্ৰয়োজনীয় কি আছিল যে পভাৰ্টি জেণ্ডাৰ ডিছক্ৰিমিনেশ্যন ডিপ্ৰিভেশ্যন অল অফ দ্য এবাভ ওপৰৰ সকলোকেইটাই শুদ্ধ ঠিক আছে তাৰপিছত বলা choose the correct option 10th May 1994 was a red letter day in the annals of South African history. It was on this day the first democratic non-racial government elections were held and Nelson Mandela became the first black president of the country. To শুদ্ধ হয় ইয়াত কৈছে both A and R true and R is the correct explanation of A দুইটাই শুদ্ধ বুজি পাইছে প্ৰথমটো ব্লেক প্ৰেছিডেণ্ট হয় তাৰপিছত আহি গৈছে when Nelson Mandela says I have seen men and women risk and given their lives for an idea he means that they are কি কৈছে উত্তৰটো হ'ব committed কি হ'ব committed okay তাৰপিছত কি কৈছে চোৱা read the following statements with reference to course and choose the correct option course correct মানে কোনটো মানে statement following মানে follow কৰিছে যে however visits course is fascinated by the adventurous activities that are carried out no এটোত মানে এটোৱে শুদ্ধ নহয় a is true and statement 2 is false the people are hostile and cowardly in course নহয়তো তাৰপিছত আহি যোৱা arrange the sentences in the correct sequence from the chapter course ইয়াৰ শুদ্ধ তো কোনটো হ'ব যে PQRS মানে কোনটোৰ পিছত কোনটো প্ৰথমটো Q পিছৰটো S পিছৰটো P পিছৰটো মানে পিছত এ লগা লাগে ইয়াৰ পিছত কোনটো মানে সেন্টেন্স সিধা হ'ব মানে এটাৰ পিছত এটা সিরিয়ালি যাব ঠিক আছে বলা in course squirrels and langurs drop partially eaten fruits in Kaveri River. The enjoy the splash and ripple effect in the clear water. This refreshing tea from Assam has been brought to us by Kyoto Arup Kumar Datta. ঠিক আছে consider the following statements and choose the correct option এর উত্তরটা কোনটা হবে both A are true A and R are true the Assam has the largest concentration of plantation in the world ঠিক আছে Assam is a tea country okay দুইটা তো শুদ্ধই হ'ব লাগে এটা কি শুদ্ধ তাৰপিছত আহি যোৱা arrange the sentences in the correct sequence from the story Madam Rides of Bus your correct is মানে কোনটোৰ পিছত কোনটো শুদ্ধ হ'ব সিৰিয়ালি আৰু শুদ্ধটো চোৱা প্ৰথমটা আৰ হ'ব ঠিক আছে তাৰপিছত কি হ'ব এস তাৰপিছত হ'ব কিউ তাৰপিছত হ'ব বি মানে ডি টু শুদ্ধ ঠিক আছে বলা choose the correct options as the most likely reason for the tiger to ignore visitors in the poem A Tiger in the Zoo এর শুদ্ধটো কি হ'ব likely কোনটো হ'ব যে tiger in the zoo visit choose the correct option হবে he knows that none would help him out of captivity to the captivity তাৰপিছত কৈছে what does the reputation of Amanda at the end of each life reflect what does the reputation of Amanda the end of the life reflect উত্তৰটো হ'ব it represents the absent mindedness of the listener ঠিক আছে 15 নম্বৰত আহি যোৱা name the poetic device used in this lines in poem এর কোনটো শুদ্ধ লাইন হ'ব এনিমেলৰ যে মেটাফাৰ এটা দুটা তিনটা পিছত কোনটো শুদ্ধ হ'ব যে মেটাফৰটো শুদ্ধ হ'ব এনিমেল to name the poetic device use these lines in poem animals metaphor তাৰপিছত চোৱা sometimes it is necessary to lose something to ourselves in the
possessions of all because it makes us responsible. Why are the boys as desperate as mentioned in the ball poem? Because he has lost his ball. What do you mean by epistemology of loss? It means to understand the nature of loss. কি হ'ব যে it means to understand the nature of loss. এটি তাৰপিছত আহি যোৱা name the poetic device used in the line mouth like a fireplace. The mouth like a fireplace করে যে name the poetic device কি ইউজ কৰিছিল যে স্মাইল ইউজ কৰিছিলে তাৰপিছত যে what do animal bring to the poet in the poem animals ইয়াৰ কি হ'ব যে bring to the poet in the poem কোনটো আনা হৈছে এনিমেলছৰ পৰা যে both a and b understanding আৰু token a mutual love দুইটা আনা হৈছে যে choose the odd date rhymes with feet in the poem Amanda এর হৃদয়টা কি সুইট choose the odd date rhymes with feet in the poem কি এর হৃদয়টা কি আমার সুইট ঠিক আছে তারপিছত আহি যোৱা what lesson do you learn from the sudden change of lenses cornfield so what lesson do you learn কোনটো লেসন তুমি আনিফা যে ফ্ৰম দ্য ছাডেন চেঞ্জ দ্য অফ লেন্সেছ কৰ্ণফিল্ড বাই দ্য চেম ৰেইন ইয়াৰ শুদ্ধটো তোমালোকে এইটো ট্ৰাই কৰিবাচোন যদি পাৰা মই তোমালোকক এইটো পিন কৰি দিম সকলোৱে চাব কমেণ্ট কৰিবা হে হাউ একৰ্ডিং টু ৰাজবি ডাজ দ্য ৱৰ্ড নো এবাউট দ্য ডিসকভাৰী টু টি ইয়াৰ শুদ্ধটো কি হ'ব ট্ৰেডিশ্যনেল টলছ যে হুইচ অফ দ্য ফলোয়িং সেন্টেন্স ইজ দ্য মোষ্ট সুইটেবল ফৰ এজেবল কোনটো হবে এইটো নেভাৰ জাজ এ বুক বাই ইটছ কভাৰ সুইটেবল লাইন এটি হোৱাট ইজ ফলোৱাৰ ফাৰ্ষ্ট থ্ৰিল অফ দ্য ডে এইটো শুদ্ধটো কি হ'ব মিটিং এজেবল নহয় এইটো চাইট অফ এ মেন উইথ অট'মেটিক পিষ্টন তাৰপিছত আহি যোৱা read the following statements with reference to a questions of trust ইয়াৰ শুদ্ধটো শুদ্ধ মানে statement হ'ব statement 1 is true and statement 2 is false okay তাৰপিছত আহি যোৱা choose the correct option ইয়াৰ মানে correct optionটো কি হ'ব তোমালোকে এটা চাব লং হয় a is true হয় চাবা তোমালোকে নিজে a is কি হয় true আৰু r is false the speaker in the hack driver was sent to a town miles in century 40 miles কিমান 40 to most important হয় এটাৰ মানে correct optionটো তোমালোকে ট্ৰাই কৰিবা মই দি দিম পিছত I received help from my friends it was much friends I received much help ঠিক আছে if he দেখিলে কি হ'ব had come ঠিক আছে the cooking will be হ'ব the grew these flowers to Bangalore since the voice these flowers ঠিক আছে এটা আগত দুটা মানে কি আছে অবজেক্ট these flowers আগত লেহে যেহেতু ফার্স্ট টেন্স grew আছে না এটা ওয়ার হ'ব ঠিক আছে these flowers were grown in Bangalore grown in কি হ'ব Bangalore ঠিক আছে তাৰপিছত আহি যাও the maid will have cleaned the house since the boys the house would have been cleaned by the maid ঠিক আছে সো মই কৈ আছো the house আগত লৈ আহিলা যদি ফিউচাৰ আছে তেকিব will have been এটা লাগিব been clean to perfect তে আছে cleaned by the maid okay হৈ গৈছে বুজি পাইছা তাৰপিছত select the indirect speech narration of the given sentence Raj said to my brother Raj asked my brother कुछ प्रश्न बता का सेकंड asked how he could কেনতে গেল could call him a fool okay হৈ গৈছে তাৰপিছত বলা কি কৈছে যে the captain said hurrah our team has won the championship trophy
ইয়াৰ উত্তৰটো হ'ব যে দ্য চেক কেপ্টেইন, এইটো বি তোমালোকে চাবা। দ্য টিচাৰ ছেট চাম হোমৱৰ্ক টু এট দ্য এণ্ড অফ দ্য লেচন হ'ব। তাৰপিছত দ্য ফ'ৰ অল্ড মেন ইজ এন, এইটো হ'ব পিটিএবল। তাৰপিছত দ্য ফাইণ্ড আৱাৰ দ্য মিনিং অফ দ্য ফ্ৰেছেছ এট ছিক্সেছ এণ্ড ছেভেনছ, এইটো হ'ব ডিছঅৰ্ডাৰ। I knew the answer, I wrote it down, এইটো উত্তৰটো I had known the answer which I wrote down। তাৰপিছত হ'ব 41, এইটো হ'ব one must do one's duty properly। তাৰপিছত হ'ব ডটৰ ডি, it was probably, ঠিক আছে। তাৰপিছত আহি যোৱা she rarely attends the class, এইটোৰ উত্তৰটো হ'ব এ, ঠিক আছে। তাৰপিছত পালা do you have any money, এইটো হ'ব কোৱেণ্টিফায়াৰ। I sign, এইটো হ'ব এ, ঠিক আছে। আমাৰ এতিয়া শ্বৰ্ট কুৱেশ্যন গ'ল, মানে MCQ গ'ল, এতিয়া আমি লং কুৱেশ্যন আনিম। ইয়াৰ পৰা তোমালোকক কমন দিম। চ' প্ৰথমটোৰ মই ইমান নিদিওঁ, তাৰপিছৰ পৰা কিয় দিম জানা, কোনটোত বেছি আহি গৈছে এইটো মষ্ট ইম্পৰ্টেণ্ট হয়। Answer the following questions. Is the two national anthems sung on the day of inauguration ceremony? Where are they sung? Most important হয়। Double টাচ কৰা মানে এইটোত চাবা most important, বুজি পাইছা? Okay. Mention two aspects, qualities of course people from your rating, of course নালাগে। How does Rajveer describe the tea garden in the Kavari tea estate? How does, এইটো চাবা, এইটো এটা দিওঁ, এইটো ইমান নহয়। Give a short description about Custard the dragon. What is a water hole? Why would the tiger be lurking in near it? I wish I had faith of the man. Describe Lance's character in light of the above statement. What did the Lance read in his second letter to God? Most important again, why did he ask him not to send the rest of the money by postmail? It is important. Why did Belly find the elderly woman absolutely repulsive? What did Belly find out about the bus journey? How did she find these details? তাৰপিছত যোৱা, answer the following question. Describe the meeting between Isabel Max. Most important. What do Horek then with the break? এই দুইটা চাবা, এইটো বেলেগ কিতাপৰ হয়। What did Griffin enter the big London store? এইটো চাবা, সেইখিনি পিছত কি নালাগে, ঠিক আছে। চ' এইখিনি তোমালোকক জাষ্ট যদি পাছ কৰা আছে এইখিনি। চ' মই এই লং কুৱেশ্যনত যেন মই 90ৰ ওপৰত দিয়া নাই, 90ৰ ওপৰত দিলে গোটেইকেইটা চাব লাগিব, বুজি পাইছা? তাৰপিছত বোলো ডেছক্ৰাইব দ্য মিটিং নালাগে, ট্ৰেন্সলেট। ৱাও, এক মিনিট মই এটা কথা কৈ দিওঁ, যদি তোমালোকৰ এনেকুৱা মানে গ্ৰামাৰখিনি লাগে, পিছৰখিনি বা ভিতৰখিনি এক্সট্ৰা কৰি পেলাই, তেনেহ'লে মই তোমালোকক কি কৰিম জানা, ধুনীয়াকৈ বুজাই দিম, মানে অংক নিচিনা কৰি কৰি ক'ব লাগিব, নহ'লে 50টা কমেণ্ট কৰি মানে ক'ব দিব লাগিব, ছাৰ দিয়ক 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 এনেকৈ, বুজি পাইছা? অ'কে, ব'লা আমি সন্মুখত আগবাঢ়োঁ। পেজেছ ইম্পৰ্টেণ্ট অফ নিউজ পেপাৰ ইণ্ডিয়া অফ মাই ড্ৰিমছ, এম ইন লাইফ। এম ইন লাইফটো মোৰো টাৰ্গেট আছিল আৰু নিউজ পেপাৰটো, ঠিক আছে। তোমালোকক মই এছেটোতো মষ্ট ইম্পৰ্টেণ্ট ন, সেইকাৰণে মই কৈ যাম ইম্পৰ্টেণ্ট অফ নিউজ পেপাৰ আৰু এম ইন লাইফ। এইটো চাই থাকিবাৰ কিমানটোত আহে, হা চাই থকা পিছৰখিনি মই লং কুৱেশ্যন এনেকৈ দেখুৱাই যাম, কাৰণ গোটেইকেইটা মই যদি এক্সট্ৰাকৈ লং ভিডিঅ'ৰ কমন মই এটা ভিডিঅ' বনাই দিম, ঠিক আছে। ব'লা পেজেছ চাবা, হা ভেলিৰ পৰা আহিছে পেজেছটো চোৱা, আৰু সেইকেইটাত আহিলে তোমালোকে কৰিব লাগিব, ঠিক আছে। There was a girl named Valiamai. Read the following phrases and answer the questions given. চাইছে ন? Okay. পেজেছখিনি মষ্ট ইম্পৰ্টেণ্ট চাবা, হা ভেলিৰ পৰা এটা দি দিলে আৰু এটা দি দিছে দ্য ফলোয়িং পেজেছ ইন দ্য নৰ্থ ইষ্ট অফ ইণ্ডিয়া ইজ এ মেল্টিং পইণ্ট অফ ভেৰিয়েটেড কালচাৰেল মচিয়েক, হ'ব বাদ দিয়া। তাৰপিছত বোলা আমি কি আছে চাওঁ, বোলা আমি তাৰ পিছৰ কি হয় ডিষ্ট্ৰিক্টত যাওঁ। অ'কে,
এই আমি আহি গ'লোঁ এতিয়া পাজালি ডিষ্ট্ৰিক্ট চোৱা আমাৰ মাৰামাৰ ষ্টুডেণ্ট বা এনি ছাত্ৰ ছাত্ৰীসকল যদি তোমালোক কোনোবা বাজালি ডিষ্ট্ৰিক্টৰ পৰা আছা তেনেহ'লে প্ৰেজেণ্ট দিয়া এইচ আৰ আই এম অলৰেডি হিয়াৰ অ'কে বালাজাষ্ট ধেমালি কৰিছোঁ বাজালিৰ এনেকুৱা কি ট্ৰেণ্ডত আছে তোমালোকে কমেণ্ট বক্সত ক'বাচোন বাজালি ডিষ্ট্ৰিক্টত চোৱা যেনেকৈ বহুতো ডিষ্ট্ৰিক্টত বা চহৰত এনেকুৱা মানে ট্ৰেণ্ডত আছে যিটো বস্তু ইয়াৰ পৰা ভাইৰেল হৈছে বা সেইটো হৈছে বা যিকোনো মানে ধেমালীয়া বস্তু হ'ব লাগিব বুলি বুজি পাইছা ব'লা আগবাঢ়ো Choose the correct answer from the alternative given below. So read the following statements and choose the correct option. So মই যিমান স্পীড পাৰোঁ সেয়া কৰিবলৈ চেষ্টা কৰিম বহুত লং হৈ যাব ভিডিঅ'টো কাৰণ প্ৰায়কেইটা ডিষ্ট্ৰিক্ট মই ইয়াত সোমাই দিম চোৱা ইয়াত কৈছে according to Mandela love is more natural than hate. Wow. Because it is easy to hate according to him. ইয়াত কি কৈ জানা 1 to 2 হয় 2 নম্বৰটো ফলছ কাৰণ সকলোৱে ভাল পাইছিলে ঠিকেই বাদ দিয়া A is true. তাৰপিছত is the word Martial stand for. It শুদ্ধটোকে having to do with what? Okay? দেখা না যায় The word raise rhymes with it. কি হ'ব case? Raise rhymes কি হ'ব case? Belly managed that time for her excursions from 1 to 4 p.m. কি হ'ব 1 or 4 p.m. কি হ'ব belly managed to the time for her কি হ'ব excursionত কি আছিলে যে 1 to 4 p.m. match the following কোনটোৰ লগত কোনটো তোমালোকে এইটো চাই ল'বা এটো শুদ্ধ চ' একৰ লগত 4 দুইৰ লগত 3 এনেকৈ মিলাই ল'বা বুজি পাইছা টাইম নাই অ'কে হুইচ এক্টিভিটি ইজ নট এভেইলেবল ইন কোৰ্ছ ঠিক আছে ইয়াৰ শুদ্ধটো কি হ'ব যে ৰ'প ক্লাইম্বিং কি হ'ব ৰ'প ক্লাইম্বিং between Mysore and coastal town of Mangalore there's a piece of it the seats হ'ব tea was fast drunk it 2700 হ'ব বুজি পাইছা তাৰপিছত বলা what a beautiful word this is an ইয়াৰ শুদ্ধটো এক্সক্লেমেটৰী সেন্টেন্স এইটো choose the correct sentence ইয়াৰ শুদ্ধটো তোমালোকে কৰিবা যদি পাৰা কমেন্ট বক্সত ক'বা মই তোমালোকক পিন কৰি দেখুৱাই দিম বেলেগে তোমালোকৰো চাব the countries related এইটো শুদ্ধটো হ'ব to d ডিৰ লগত p2 মিলিব ঠিক আছে যে ইণ্ডিয়া p মানে চাইনা okay legends countries related to the legends of TR or ঠিক আছে চাইনাৰ লগতো ইণ্ডিয়া Rajbir a fan of detective stories was busy in looking at the beautiful scenery because natural scenery was more attractive to him okay consider the statements here A is true B is false ঠিক আছে তাৰপিছত the postmaster was fat the tiger should be lurking in the shadow the author of the footprint এইটো একচুৱেলি মই ফিক্স ক'ব নোৱাৰোঁ ফুটপ্ৰিণ্টছ মানে এইটো বেলেগ কিতাপৰ পৰা এইটো জনামতে H.G. Wells হ'ব তোমালোকে এটা ক'বাচোন হোৱাট টাইপ অফ মেন ৱাজ গ্ৰিফিন এইটো ল'লেষ্ট পাৰ্চন হয় এইটো এ ফিউ মেন কি হ'ব এইটো চৰি ফিউ মেন আৰ ফ্ৰী ফ্ৰম ফলছ ঠিক আছে তাৰপিছত কি বলিছে কৈছে চোৱা ডু ইউ নো এভাৰ 80 crore cups of tea are drunk এইটো সদায় কি হ'ব এটা ৱে এক্সক্লেইমড প্ৰাঞ্জলি কোনে কৈছিলে যে এক্সপ্লেইনড প্ৰাঞ্জলি কৈছিলে ৱে হৰ এক দিন বে angry when someone talk about ইয়াৰ শুদ্ধটো থাকিব honor among devs ঠিক আছে give me a pen to rate it 2 হ'ব তাৰপিছত আছে who came to meet as a valid fowler max নহয় water turns into vapor at 100 degrees Celsius match the following এটা উত্তৰ C ঠিক আছে তাৰপিছত ক'বলা Belly was angry to the bee consider to তোমালোকে নিজে ট্ৰাই কৰিবা পাৰিলে কমেন্টত ক'বা ঠিক আছে and custard gobbled him ইয়াৰ উত্তৰটো bite he has done the work the correct passive form is to A the work has been done by him okay তাৰপিছত বলা
ইউ চিম টু হেভ ডান, এইটো তোমালোকে নিজে ট্ৰাই কৰিবা। তাৰপিছত হোৱাই ডিড দ্য হেক ড্ৰাইভাৰ টেক দ্য নেৰেটৰ ফাৰ্ষ্ট, এইটো ফ্ৰিজ শ্বপ, ঠিক আছে। হোৱেৰ ৱাজ দ্য চেফ হিডেন, এইটো হ'ল বিহাইণ্ড এ পেইণ্টিং। তাৰপিছত আহি যোৱা ইয়াৰ শুদ্ধটোতো বথ এন 1 and 2 দুয়োটাই নট চিয়'ৰ, বুজি পাইছে, মানে শুদ্ধ নহয়। দিছ ইজ ইউ, এইটো কি হ'ব বি, মানে এন, দিছ ইজ এন ইউ। হি ইজ লাৰ্ণিং ৱেল বিহাইণ্ড দিছ ডেছপাৰেট আইজ, এইটো শুদ্ধটো হ'ব হ'পলেছ, কি হ'ব হ'পলেছ। চুজ দ্য কাৰেক্ট চেণ্টেন্স, এইটো শুদ্ধটো ওৱান অফ হিজ ফেমিলি মেম্বাৰ্ছ লিভছ ইন দিল্লী, মানে এইটোৱে শুদ্ধ। দে ডো নট চুৱেট এণ্ড এবাউট দেয়াৰ কণ্ডিশ্যন, এইটো শুদ্ধটো ৱেন দেয়াৰ ইজ এ লেংগুইড এমাৰেল্ট চি, এইটো ৰিলেক্সড, ঠিক আছে। তাৰপিছত বলা আফটাৰ হাউ মেনি ইয়াৰ্ছ অফ হোৱাইট ৰুল ডিড মেণ্ডেলা বিকাম চাউথ আফ্ৰিকাছ ফাৰ্ষ্ট ব্লেক প্ৰেচিডেণ্ট, কিয়নো 3 countries, অ'কে। দ্য চেশ্যন অফ জইণ্ট কোৰ্ছ কমেন্স ফ্ৰম, এইটো শুদ্ধটো ছেপ্টেম্বৰ টু মাৰ্চ, সকলোৱে জানা। বেলিণ্ডা লাইভছ ইন এ লিটিল ডেছ, এইটো হোৱাইট হ'ব। হি ডিড নট কেম টু স্কুল হিজ, এইটো তোমালোকে নিজে ট্ৰাই কৰিবা, এইখিনি বুজি পাইছে। ক'বাচোন গ্ৰামাৰখিনি, যদি পাৰা কমেণ্টত ক'ব, মই তোমালোকক দেখুৱাই দিম। চ' ছেকশ্যন বি ইয়ানি লং কুৱেশ্যনৰ কমন মই পিছত দিম, ঠিক আছে। আগতে MCQখিনি চোৱা, এনেই লং হৈ আছে, দুটা ডিষ্ট্ৰিক্টত ইমান গাল গৈছে। এতিয়া সন্মুখত ডিষ্ট্ৰিক্ট কেইটাত মই লাগিলে 5 মিনিটত শেষ কৰিবলৈ চেষ্টা কৰিম, ঠিক আছে। ব'লা जिंदगी की तलाश हमें so Manchar and the N3 what most Jan to scientists actually so এখানে এখানে good girl okay yes this is oh yes right this NSA so ইয়াৰ এটাও নপৰিবা জাষ্ট মানে টাইনি ফাৰ্ষ্ট কোৱেশ্চন গৈছে ইয়াৰ পৰা এটাও নাই ঠিক আছে যে 90 মিনিট কষ্ট কৰা আছে তোমালোক অলপ চাব লাগিবই ন ওকে বলা তাৰপিছত ডিস্ট্ৰিক্টত কি আছে আমি চাব আহি গ'ল বৰপেটালৈ এপাক যাম আমি যাম সো বৰপেটাত কি কৈছে জিনিনি was Mandela's daughter মানে ছোৱালী Chinese people drank tea was as far back as 27 BC ঠিকই কৈছে ইয়াদি নহয় 2700 BC the man could not make out what she was saying এটো ঠিকই কৈছে তাৰপিছত 4 নম্বৰ কৈছে in substance writing the substance should not be more than a given phrase it to 1/3 first number is the name of the gray mouse is it to blink hoy sorry the poem animals presents a critique on it to human nature ki hobo human nature in her birth journey Bailey faced basically 2 problems they are only one only one Nijar Gadama is in island ঠিক আছে তাৰপিছত আহি যোৱা how does Nelson Mandela define the meaning of courage ইয়াৰ উত্তৰটো হ'ব triumph over fear কি হ'ব triumph over fear okay তাৰপিছত বলা Lensu was compared to ইয়াৰ উত্তৰটো চোৱা Lensu was compared to কি হ'ল যে Enox choose the correct answer from the option given below ইয়াৰ উত্তৰটো তোমালোকে নিজে চাই ল'বা ডি নম্বৰটো শুদ্ধ 1 is true 2 is false 3 is false 4 is true চাৰিটা একেলগে দি দিছে যিয়ে হওক তাৰপিছত বলা after what is referred to as bonus to the bounty of course শুদ্ধটো বিলেকপি হাই যিয়ে হওক তোমালোকে ক'ব ভুল হ'লে ক'বা after reading the story a letter to God choose the correct option given below ইয়াৰ শুদ্ধটো চি তাৰপিছত চাবা ইয়াৰ শুদ্ধটো বি তোমালোকে জাষ্ট এখিনি ৰিজনখিনি চাই ল'বা 5 নম্বৰটো কি হ'ব চোৱা 5 নম্বৰটো হ'ব BC নম্বৰটো what are the older boys of lenses doing এটো মানে বি হ'ব working in the crop fields ঠিক আছে 17 নম্বৰটো কি হ'ব
affixed a stamp on the letter. What did Mandela led party at least a shift to the air of democracy? Onois Mariani is an which district of Assam to Jor Hatter for Habo. Said that Hobo bis number C. A question number at Kiko says what is called the only gateway to Kosito Madikeri. A question which of the following facers did Amanda not show to Ego. Show করা নাই not show. The ball poem is a perfect example of it childhood loss. His strength behind bars itu হতে হবো the Jew tiger কি হবো the Jew tiger. ওকে তাৰপিছত বলা 25 নম্বৰত কি কৈছে terrorizing the village itu হতে হবো threatening. তাৰপিছত শুদ্ধটো হ'ব চোৱা লং লংখিনি পঢ়িলে তোমালোকৰ সময় নষ্ট হ'ব বিহু বয় assertion is true but reason is false. If he had invited me, I Dist to the party to would have gone to the party. Billy would stare wistfully. It would to তোমালোকে ট্রাই কৰিবা পাৰিলে মই তোমালোকক কমেন্ট বক্সত পিন কৰি দিম longingly what does a ball cost এটা ধৰব one time ঠিক আছে সো তাৰ পিছত কি কৈছে According to her elders, Amanda was always keep muddy. The conductor called Billy as ki habo medham matisile. Tar pisot to reason hokolo sawa assertion to is true, assertion is true mane reason to is false. ঠিক আছে tar pisot bola ki koise choose the correct answer er hudoto to ami phale pam je B. There are 4 legends keta 4টা 34 নম্বৰত কৈছে assertion is true reason is false এখানে তোমালোকে চাই লবা লং কোৱেশ্চন পঢ়ি লও মানে সময় যাবগে তোমালোকে Mandela joined African National Congress কিমান যে when he released collective rebel of the black people okay তাৰপিছত আহি যোৱা who had gone to open the final letter put by Lancer into the mail bond like yes মেইল বক্স কি দুটো দ্য পোষ্ট মাষ্টাৰ ওকে তাৰপিছত কিনি কৈছে মেথছ কলম এইটো তোমালোকে নিজে নিজে মিলাই পেলাই চাবা কোনটো কি আছিলে মাই ব্ৰাদাৰ ইজ এন এইটো ইউনিভাৰ্চিটি নহয় ইয়াৰ নিচিনা হ'লে এ হ'ব যদি আ হয় তে এন হ'ব দ্য এক্সাম উইল ষ্টাৰ্ট ইন 2 hours ওকে what is the attitude of the animals towards their sensitive calm peaceful and self-contained ম্যাচ কলম এইটো 41 টু শুদ্ধটো তোমালোকে নিজে চেষ্টা কৰিবা নহলে তো মই আছে ন সোজ দা কারেক্ট সেন্টেন্স ইট হ'ব গঙ্গন গুন ইজ মোর courageous than any other boy in the class. Choose the correct sentence it হ'ব the quality of the cakes is not good. তাৰপিছত 44 he said I will do it now or never. He said that he would do it the or never. It would 45 কৈছে Jacob meets his manager at the park every day. It would so long question খিনি মই কমন এটা নিদিও পিছত দিম লং এটা ভিডিও হৈ যাব যদি এনেকৈ বুজাই যাওঁ কিন্তু লং ভিডিওৰ কাৰণে কমন এটা ৰাখিলে গোটেইকেইটা ডিস্ট্ৰিক্ট কম লং ভিডিও ন লগালগ হৈ যাব বুজি পাইছা চাই থাকা ওকে ऐसे किधर गया ऐसे हेराइ গৈছে ঐ আছে এ বুক ৰিসেন্টলি আই ৰিড ইউজ আই সিটি নালাগে বেলেগে ফাংচুৱেলিটি অলপ মানে ক'ব লাগে মানে ইমান নকওঁ অলপ ইম্পৰ্টেণ্ট লাগে চালে চাব পাৰা এইটো ডিষ্ট্ৰিক্ট আমাৰ ফিনিছ হৈ গৈছে বলেতো ফিনিছড ওকে আমি তাৰ পিছৰ ডিষ্ট্ৰিক্টত আহি যাওঁ দ্য বংগাইগাঁও ডিষ্ট্ৰিক্ট এই বংগাইগাঁৱৰ পৰা কোন হয় হাত ডাঙা যে ইয়াৰ মই আছো আমি আছো সকলো আছো ওকে সো বংগাইগাঁৱত কি কৈছে So the correct option for the following questions which idioms is suitable for the story a letter to quote kuntu huddota hobo je faith can move mountains the number goes politicians and dignitaries from more than countries attended the education ceremony 140 countries kiman 140 Lensus house in the entire valley set in the top of yellow hill huddota solitary tar pisot koise খাইছে মই ক'ত ফুৰি আছো
লেন্সোছ এইটো হ'ব চলিটেৰী when লেন্সো counted the money is in the envelope ইয়াৰ শুদ্ধটোতো he became angry ইয়াৰ শুদ্ধটোত became angry এইটো ইলুষ্ট্ৰেশ্যনৰ শুদ্ধটোতো কি হ'ব যে something but that appears to be real but is not there's a large freshwater fish abounds in the water of cavity শুদ্ধটো মহেশের তাৰপিছত কৈছে how much area of course is covered by rainforest শুদ্ধটো 30% tea was drunk in Europe as medicine তাৰপিছত আহি যোৱা the last voice that the tiger hears at night is the second sound of patrolling cars ইয়াৰ শুদ্ধটো কি sound of patrolling cars the speaker asked commander not to ইয়াৰ শুদ্ধটো কি হ'ব চাবা ইয়াৰ শুদ্ধটো চোৱা hunts the word events means ইয়াৰ শুদ্ধটো demonstrate তাৰপিছত Hurik Denby was sneezing due to a sudden allergy তাৰপিছত আহি যোৱা state the reason যি হওক long question মই এনসাৰটো কৈ দিওঁ policy of apartheid according to white men human beings suffer from a mania of possessing things তাৰপিছত আহি যোৱা what does Nelson Mandela ইয়াৰ শুদ্ধটো হ'ব liberation from oppression and discrimination তাৰপিছত যে what is a significant cultural aspect of Kogi people their distinctive customs ইয়াৰ শুদ্ধটো এইটো D which of the following is not a cultural elements mentioned in the lesson course ঠিক আছে তাৰপিছত শুদ্ধটো C large shopping malls তাৰপিছত আছে in the poem Amanda how does the poet show the contest এর শুদ্ধটো D by alternating তাৰপিছত question বহুত লং question এর শুদ্ধটো মই জাস্ট কৈ আছো statement 1 is false 2 is true এটো ভুল এটো শুদ্ধ তাৰ পিছত আহি যাও হৰিক দেনবি was a meticulous এর শুদ্ধটো হ'ব D careful চোৱা তাৰ পিছত কি কৈছে কেয়ারফুলের পিছনে যে 21 নম্বরত কৈছে যে বহুত লং কোয়েশ্চন স্যাটিসফ্যাকশন Assassin Lenso was angry when he counted the money ঠিকই দেখেছে it is assassin is true and the reason is the correct explanation Kurji people are always willing to recount numerous এর শুদ্ধটো tales of valor ঠিক আছে তার পিছত আহি যোৱা over days এটি ক্রোটো সকলে জানে drunk into every day through the world তাৰপিছত throughout the world what society চাই লাগি চাই গৰম চাই এটা শুদ্ধটো হ'ব চাইনিজ ঠিকই আছে ফ্রম চাইনিজ তো ঠিকই আছে मेरे महबूब कयामत होगी आजरो सवा तेरे गलियों मेरे आ जाने से तू भी शहरी जाने जगार The tiger should be snarling around near Hudodo houses. The train clattered into that junction into the Mariani Junction. So that is Mariani Junction. The tiger stares with his brilliant eyes to at the the keyboard the brilliant stars. This always buried to the Chinese emperor. ঠিক আছে তার পিছত বলা The poem Animals was written by Walt Whitman. তার পিছত বলা Walt Whitman এর পিছত কি আছে There is a languid emerald sea. The underlining what here means এর উত্তরটো spiritless. উত্তরটো কি হবে spiritless. তার পিছত আহি যোৱা Many prominent names contributed in the struggle against কি হবে apartheid এর উত্তরটো হবে Oliver Tambo, Walter Cicero, Sif Luthuli, Robert Sobok এর উত্তরটো B. তার পিছত আহি যোৱা How did Fowler feel at the end of the story এর উত্তরটো হবে thrilled. Sita and Gita never miss class. এটা হবে miss.
নেভাৰ মিছ ক্লাছেছ এইটো হ'ব দ্য মিছ ঠিক আছে মানে এইটো কিহত দি দিছিলে কাৰেক্ট এনচাৰ নিচিনা ইফ ইউ বি হিয়াৰ ইউ কুড এনজয় দ্য নিচিনা নহয় নিচিনা নাই এইটো ৱেৰ হ'ব চ' এইকেইটা গ্ৰামাৰ যদি এক্সপ্লেইনত বুজাব লাগে মোক ক'ব মই এক্সপ্লেইনত বুজাই দিম আই নট মিট মাই ফ্ৰেণ্ড ফৰ এ লং টাইম হেভ নট মিট আই উইচ বি এ ফ্ৰেণ্ডছ টু দ্য টু ৱেৰ হাৰ্ডলি হি ভিজিট আছ ৱেন হি ৱাজ হিয়াৰ এইটো হ'ব ভিজিটছ ডেছ লাৰ্ণিং ইজ ডেঞ্জাৰাছ এইটো দ্য লিটিল হি গেভ মি ৰুপিজ হি হেড এইটো হ'ব দ্য ফিউ দ্য ছ'চাইটি গিভছ এইটো হ'ব মাছ ৰেচপেক্ট টু থিংকাৰ according to James money is the less valuable thing এর শুদ্ধটো হ'ব less তাৰপিছত বলা Mr. Sharma is a man of great to principal the old man knew his death was it হ'ব imminent Mother Teresa was a lady of qualities এইটো হ'ব humanity ঠিক আছে তাৰপিছত লং কুৱেশ্যন কেইটা চাই যোৱা মই কমন ভিডিঅ' এক্সট্ৰাকে বনাম বুজি পাইছা চোৱা গৈয়ে থাকা চাই গৈয়ে থাকা অখে আজি কেই তাৰিখ 14 তাৰিখ হৈ গ'ল চাই গৈয়ে থাকা এই ৰেচেকেইটা ক'ত গ'ল সন্মুখত আছে নেকি এজেকেইটা সন্মুখত আছে মই দেখুৱাই দিম নাই দেখোন হেৰাই গৈছে চাই থাকা অ'কে এই ৰেচেকেইটা মই দেখি লওঁ ক'ত আছে পিছে দিয়ে নাই নেকি খালে অ'কে আমি তাৰ ফিচাৰ্ছ ডিষ্ট্ৰিক্টত য'ত চৰাইদেউ শিৱসাগৰ ছাইড চৰাইদেউ চৰাইদেউ চোৱা চৰাইদেউ ডিষ্ট্ৰিক্টত কি কুৱেশ্যন কৈছে কৈছে যে দ্য ইনচেক্ট হুইচ ফ্লাই ইন বিগ ক্ৰপছ এণ্ড ডেষ্ট্ৰয় ক্ৰপছ আৰ কল্ড এইটো শুদ্ধটো হ'ব লকাষ্ট দিছ ট্ৰুলি ৰেচেম্বল নিউ চেলভাৰ কইনছ হোৱাট আৰ দিছ এইটো শুদ্ধটো হ'ব ৰেইন ড্ৰপছ লেন্স গ্ৰিউ এইটো কৰ্ণ হ'ব ৰিড দ্য ফলোইং এইটো লং কুৱেশ্যন হয় মই তোমালোকক ষ্টেটমেণ্টটো কৈ আছোঁ যে ষ্টেটমেণ্ট 1 is true ষ্টেটমেণ্ট 2 is false ঠিক আছে তাৰপিছত বলা What realization did Mandela have of his boyhood freedom? It is just an illusion. What do depth of oppression create? Height of character. Height of character. How the core get by oral storytelling. The name of river in course is Kaveri. তাৰপিছত বলা কুৱেশ্যনটোত কি কৈছে যে read the following ইয়াৰ শুদ্ধটো হ'ব C both the statements are true the word beverage means ইয়াৰ শুদ্ধটো হ'ব A refreshing drink তাৰপিছৰ কুৱেশ্যনত আহা লং কুৱেশ্যন হয় statement 2 is true and statement 1 is false okay the tea came to Europe in 16th century কি হৈছে যে tea came to Europe in এইটোত হ'ব 16th century what was the most fascinating skin for valley ইয়াৰ শুদ্ধটো হ'ব যে the bus with new set of passengers every time future question of what was the timing of the afternoon nap taken by Valley's mother the 1 to 4 ঠিক আছে the flight of a tiger in the zoo is ইয়াৰ শুদ্ধটো হ'ব Leslie Norris তাৰপিছত কৈ হৈ যোৱা chocolate was harmful for Amandas এইটো একনি কি যে একনি তাৰপিছত question আছে what is meaning of Placid in the poem Animals এর উত্তরটা peaceful ঠিক আছে তাৰপিছত কোৱেশ্যন আহি যোৱা just choose the correct option that represents to the object that was lost by এর উত্তরটা vile তাৰপিছত লং কোৱেশ্যন এইটো মেটাফৰ the poet of the world poem এর উত্তরটা it will be of one use of no use ঠিক আছে from your reading of the tale of Custard the dragon ইয়াৰ উত্তৰটো হ'ব kitten black mouse agree
Who is the author of the story Footprints Without Feet? ইয়াৰ শুদ্ধটো হ'ব W.V.H. Who was playing the role of hack driver? ইয়াৰ শুদ্ধটো হ'ব Oliver Lutkins. Which of the following is known as the center of the theater or এইটো হ'ব Drury Lane. তাৰপিছত আহি যোৱা with what did Oliver's mother rush after the lawyer? ইয়াৰ শুদ্ধটো হ'ব an iron rod. ঠিক আছে তাৰপিছত কুৱেশ্যনত বলা গ্ৰিফিন লেফ্ট হিজ মডি ফুটপ্ৰিণ্টছ অন দ্য ষ্টেপছ অফ হাউচ ইন দ্য মিডল অফ আৰু শুদ্ধটো হ'ব লণ্ডন তাৰপিছত আহি যোৱা হাউ মাছ মানি ডিড দ্য হেক ড্ৰাইভাৰ ৱাইফ চাৰ্জ ফৰ প্ৰভাইডিং লাঞ্চ এইটো শুদ্ধটো হ'ব $8 তাৰ লং কুৱেশ্যন হয় 25 নম্বৰ তাৰপিছত আহি যোৱা ষ্টেটমেণ্ট ইয়াৰ শুদ্ধটোত হ'ব ষ্টেটমেণ্ট 1 ইজ ফলছ এণ্ড ষ্টেটমেণ্ট ইজ ট্ৰু মানে টু ইজ ট্ৰু হ'ব চৰি ট্ৰু ইটো নাই কাৰণে ইয়াত হ'ব টুইষ্ট ট্ৰু হ'ব তাৰপিছত কুৱেশ্যনটো লং হয় বথ দ্য ষ্টেটমেণ্টছ আৰ ট্ৰু হয় 26 ফেব্ৰুৱাৰী ৱাজ ফাউণ্ড অফ এইটো হ'ব ৰেয়াৰ এণ্ড এক্সপেঞ্চিভ বুকছ when did Isabel move to Paris? ইয়াত হ'ব 20 years ago তাৰপিছত কুৱেশ্যনত আহিছে Hori gets angry when anyone discusses honor among it to thieves. How according to Isabel did Max ইয়াৰ শুদ্ধটো হ'ব by using balcony তাৰপিছত আহিছে 28 নম্বৰটো one is interrogative statement to is optative ঠিক আছে তাৰপিছত বলা to the of Shillong is pleasant ইয়াৰ শুদ্ধটো হ'ব weather ঠিক আছে তাৰপিছত বলা 30 নম্বৰটোৰ এনসাৰ হ'ব কি জানা the few তাৰপিছত বলা identify the correct sentences this road has lead to the market এইটো বি শুদ্ধ 32 নম্বৰত কৈছে যে combine the sentence despite being nervous at the start he does well ইয়াৰ শুদ্ধটো এ হ'ব the principal presided the meeting ইয়াৰ শুদ্ধটো হ'ব over could I have a glass of water ইয়াৰ শুদ্ধটো polite request তাৰপিছত I have completed the work has been completed by me ইয়াৰ পিছৰ কুৱেশ্যনটো কৈছে song was being ইয়াৰ শুদ্ধটো they are singing a song Sima used to earn by to the ups and downs in the poem Amanda the word drifting এর শুদ্ধটো moving slowly ঠিক আছে তাৰপিছত বলা হোৱাৰ প্লেচ itself contain the coming শুদ্ধটো animals তাৰপিছৰ শুদ্ধ উত্তৰ হ'ব return home on the same bus দেখিছা তাৰপিছৰ কুৱেশ্যনটো হ'ব serially so that much money তাৰপিছত বলা বহুত লং কুৱেশ্যন কৰিলে সময় যাব সেইকাৰণে মই শৰ্টকাটত দৌৰাই আছোঁ হা এইকেইটা তোমালোকে ট্ৰাই কৰিবাচোন নোৱাৰিলে মই কৰাই দিম US states number okay লং কুৱেশ্যনত আহি যাওঁ জাষ্ট চাই থাকা কোনকেইটা বেছি আহি গৈছে সেইকেইটা কমন কিন্তু সকলো ডিষ্ট্ৰিক্টত সেইকাৰণে তোমালোকক মই দেখুৱাইছোঁ হে your favorite এইটো নাহে লাইফ অফ এ গ্ৰেট মেন দুটাত পাই গৈছে এটা মোষ্ট ইম্পৰ্টেণ্ট চায়েন্স ইন ডেইলি লাইফ এইটো যোৱাবাৰ আহি গৈছে নালাগে তলৰ দুটা মোষ্ট ইম্পৰ্টেণ্ট একদম 100% মোষ্ট ইম্পৰ্টেণ্ট বুজি পাইছা আৰু কেইটামান দিম 4-5টা দিম তাৰ পৰা কৰিবাই আহিব না জানো ক'ত তোমাৰ মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপনি আহি ইয়াৰ কোনত চ' এতিয়া ধুবুৰী ডিষ্ট্ৰিক্টত আমি আহি গ'লোঁ ধুবুৰী ডিষ্ট্ৰিক্টত কি কৈছে চোৱা যে ক'ত কুৱেশ্যন হেৰাই গ'ল বাট হি ষ্টাক টু হিজ কি কৈছে যে ৰেজুলেশ্যন দ্য মিনিং অফ দ্য আণ্ডাৰলাইনিং ৱৰ্ড ইয়াৰ আণ্ডাৰলাইনিং ৱৰ্ডৰ মিনিং ইয়ানি অৰ্থ কি এ ফাৰ্ম ডিচিশ্যন টু ডু অৰ নট টু ডু ছামথিং অল আৱাৰ ৱৰ্কছ ফৰ নাথিং দ্য
appropriate meaning of the sentence is এইটো কি all of our works are fruitless ঠিক আছে তাৰপিছত কৈছে assertion Lenzo became angry reasonত কৈছে his cornfield was totally destroyed by hailstorm ঠিক এইটো কৈছে ইয়াত কৈছে কি জানা both statement A and statement are true but R is not the correct explanation of A মানে এর কারণে মানে মানে এই আৰৰ কাৰণে মানে এংগ্ৰি হোৱা নাছিলে বেলেগ ৰিজনত এংগ্ৰি হৈছিলে কিন্তু দুইটা শুদ্ধ বুজি পাইছা তাৰপিছত আহি যোৱা অন দ্য ডে অফ দ্য ইনঅগ্ৰেশ্যন চেৰেমনি মেণ্ডেলা said that he was pained it was because এটাৰ কাৰণটো কি ইয়াৰ শুদ্ধটো মানে দুইটা হ'ব যে both option B and option C are correct ইয়াত কৈছে যে B and C কৈছে যে he could not pay his thanks ঠিক আছে thanks the former African patriots who had fought against apartheid তাৰপিছত কিছু চিটোত যে the former African patriots were not able to see what their sacrifice had brought to South Africa ঠিকই কৈছে তাৰপিছত কোৱেশ্যনত কৈছে match the following and choose the correct option চোৱা এর লগত যদি আমি 3 মিলাও ঠিক আছে এর লগত 3 ঠিক আছে যদি বিৰ লগত আমি 2 মিলাও কি কৈছে মাহাসিৰ ফিশ কনেসিন এডভেঞ্চাৰ ঠিক আছে কুফলিয়া সিৰ লগত কি হ'ব 4 তেনেহ'লে অবভিয়াছলি বেলা কপি হ'ব টিবেটান মংস কুফলিয়া এৰাব হৈছে আর শুদ্ধটো কি হ'ব দেখা নাযায় এ তাৰপিছৰ কোৱেশ্যনটো চাও কি আছে the rich Nisargadaama island people have to use the rope bridge কাৰণে ইউজ কৰে visitors cannot enjoy in course in the session of it হ'ব monsoon session Rajbir too was an ardent fan of detective stories here the underlines yet because here the underlined words means here শুদ্ধটো having a strong feeling of liking ঠিক আছে 9 নম্বৰ কোৱেশ্যনত কৈছে in the lesson tea from Assam the person who let us know a lot above ইয়াৰ শুদ্ধটো হ'ব ৰাজবীৰ ঠিক আছে তাৰপিছত 10 নম্বৰত কি কৈছে চোৱা the number of sprouting period of tea in a year ইয়াৰ শুদ্ধটো হ'ব 2 the number of sprouting period of tea in a year ইয়াৰ শুদ্ধটো হ'ব 2 Bailey was very curious about it all things Bailey did not get off the bus at the town the reason is it she has afraid to have a look at the side of the town all by কি হ'ব herself it the 30 তাৰপিছত চোৱা 13 assertion Bailey did not read the merry-go-round in the village or that she had to save money to take here both statements A and R দুইটাই true হয় R is the correct statements of A ঠিক আছে explanation of A okay 14th কৈছে according to Leslie Norris a tiger in the zoo he has eyes his are it হ'ব brilliant in the poem a tiger in the zoo the lion stalking the length কি হ'ব length of কি হ'ব his case means ইয়াৰ শুদ্ধটো হ'ব D ইয়াত D মানে কি হৈছে a tiger walks slowly in his case ঠিক আছে পিছত বলা and yet look how she pokes her nose ইয়াৰ শুদ্ধটো B fill in the blanks in ultimate shaking fixes the boy ইয়াৰ শুদ্ধটো grief according to John Bremen one day every man must know to জানে যে how to stand up কেনেকৈ stand হ'ব লাগে according to John and one day every man must know এদিন সকলোৱে জানে এটা লাইফৰ লগত বনি গৈছে যে এদিন সকলোৱে জানে বুজি গম পায় যে কেনেকৈ থিয় হ'ব লাগে ৰাইট The last advice to Amanda from her mother is ইয়াৰ শুদ্ধটো কি হ'ব
twist of sucking. According to Amanda Rapunzel, had made such a mistake which she ইয়াৰ শুদ্ধটো হ'ব to let down her hair from tower. তাৰপিছত কুৱেশ্যনত বোলা কি কৈছে which one of the following about animals is not true? ইয়াৰ শুদ্ধটো animals whine about their condition. According to Wild Whitman, ইয়াৰ শুদ্ধটো B, both B and C দুইটা complicated, false. Humans make the poet sick by ইয়াৰ শুদ্ধটো discussing their duty to God. তাৰপিছত is what kind of poem is the tale of Castor the dragon? ইয়াৰ শুদ্ধটো Humorous ball. ঠিক আছে, match the following and choose the correct option. ইয়াৰ শুদ্ধটো তোমালোকে চাই ল'বা নে সেইফালে দিয়া আছে মোৰ মনত নাই আছে ইয়াৰ শুদ্ধটো বি হয় বুজি পাইছে তাৰপিছত বলা 26 নম্বৰ according to ইয়াৰ শুদ্ধটো 31 minutes Horek felt his nose tickle. This is the symptom of ইয়াৰ শুদ্ধটো হ'ব বি have ever. Oliver Lutkins has found fondness ইয়াৰ শুদ্ধটো লুডু খেলা হৈ গ'ল ন একচুৱেলি মই এবাৰ দুমাহ ধৰি বহুত লুডু খেলি আছোঁ তাৰপিছত মানে মই ভাল লাগে অলপ চলপ খেলি দিওঁ তাৰপিছত যে টেক্স ইয়াৰ চিট বাই মাই চাইড দিছ ইজ ইয়াৰ শুদ্ধটো এন ইম্পেৰেটিভ চেণ্টেন্স মই এনেই দৌৰাদৌৰিকৈ কৈ আছোঁ তোমালোকে অলপ বান্ধাৰ চাই ল'বা অলপ চলপ ভুল হ'লে কমেণ্টত ক'বা দিছ উইচ বিকাউজ ষ্ট্ৰং দেন ষ্ট্ৰংগাৰ এইটো শুদ্ধটো এন এডজেক্টিভ চুজ দ্য কাৰেক্ট চেণ্টেন্স হি লেভ দ্য ভিলেজ বেক এণ্ড বেজেছ ইয়াৰ শুদ্ধটো এইটো 33 I visited his birthplace. Here I visited the place where he was born. Lenzo said to his sons that no one dies hunger. Here every citizen has some obligations. Here to no other country is as beautiful as India. Here India, India's the most beautiful country. Here India's give the most beautiful country. See, the passive voice of who know you, by whom are you known. ঠিক আছে who থাকিলে by whom থাকে সদায় মনত ৰাখিব who থাকিলে by whom থাকিব কেনে তাৰপিছত আহিব people of India elected Narendra Modi Prime Minister in India 2014 ইয়াৰ শুদ্ধটো তোমালোকে ক'বা the people of India elected Narendra Modi Prime Minister of India in 2014 no to wrong people had elected Prime Minister Narendra Modi in India. To confuse you, তোমালোকে ট্ৰাই কৰিবাচোন there are some rules of in Indian Army hard and fast তাৰপিছত এই লং কুৱেশ্যন হয় তোমালোকে চাবা এইটো হ'ব নেলছন মেণ্ডেলা নেলছন লাহলা মেণ্ডেলা ইয়াৰ শুদ্ধটো এইটো ফেজেছ আহি গ'ল নাই ঠিকেই এইটো MCQ হয় হু একৰ্ডিং টু এইটো এন প্ৰচেছৰ ঠিক আছে তাৰপিছত বোলা কি কৈছে এইবিলাক কুৱেশ্যন হয় ফেজেছত ফেজেছ নাই ফটোৰ পিছত কিহৰ ফেজেছ তাৰপৰাই মানে MCQ দি দিছে ঠিক আছে ইয়াৰ শুদ্ধটো চোৱা 42 মাইকেল ফেৰাৰী শুনা এটা কথা কৈছে এইবিলাক কৰি পেলাই তাৰ পৰা কুৱেশ্যন দিছে আৰু তাৰ পৰা এনচাৰ দিছে তোমালোকে চাবা হা ইলেক্ট্ৰিক পাৱাৰ কিপছ এনিমেটেড ইয়াৰ শুদ্ধটো হ'ব মডাৰ্ণ চিটিজেন civilization who is one of the following cannot generate electric power ইয়াৰ শুদ্ধটো soil in the phases the word which is an opposite of out of date ইয়াৰ শুদ্ধটো prevalent তাৰপিছত কুৱেশ্যন কেইটা চাই যাওঁ duties of student নালাগে বেনিফিট ফিজিক্যাল এক্সাৰসাইজ এই ফিজিক্যাল এক্সাৰসাইজটো চাবা আৰু এইটো প্লাটিনাছামটো এতিয়া ট্ৰেণ্ডত নাই তথাপি তোমালোকে চাবা হা অ'কে এতিয়া দেখা নাযায় এতিয়া দেখা গৈছে অ'কে আমি বলা এতিয়া তাৰ পিছত ডিষ্ট্ৰিক্টত যাওঁ অ'কে চোৱা কামৰূপ ডিষ্ট্ৰিক্টত আমি এতিয়া আহি গৈছোঁ কামৰূপ ডিষ্ট্ৰিক্টৰ কুৱেশ্যনকেইটা তোমালোকে ভালদৰে চোৱা চুজ দ্য ৰাইট অপশ্যন ফ্ৰম দ্য গিভেন এল্টাৰনেটিভ প্ৰথমতে লং কুৱেশ্যন দিছে যে
Select an option A যি উত্তৰটা দিছে Lenso wrote a letter to God assuming that the postmaster would open it and help him. Reasoned কৈছে the postmaster did not want to shake the writer's faith in God and decided to help Lenso. ইয়াত দুইটা চোৱা A is false, R is true. মানে এটা এক নম্বৰ assertion হৈছে ভুল আৰু reason হৈছে শুদ্ধ. The woman who was preparing Dist replied, yes, God willing. ইয়াৰ শুদ্ধটো হ'ব suffer. Not a leaf remained on the trees because ইয়াৰ শুদ্ধটো it was destroyed by the hailstones. So where did Lenso expect the downpour to come from? ইয়াৰ শুদ্ধটো হ'ব northeast. What does the author mean by right supremacy? ইয়াৰ শুদ্ধটো হ'ব domination of white people in society. ঠিক আছে, তাৰপিছত আহিছোঁ depth of operations great. ইয়াৰ শুদ্ধটো হ'ব height of character. ঠিক আছে, চোৱা তাৰপিছত কৈছে এ নম্বৰটো শুদ্ধ, 7 নম্বৰ লং কুৱেশ্যন তোমালোকে পঢ়িবা। ঠিক আছে, তাৰপিছত 8 নম্বৰত কৈছে Kodavas are the only people in India permitted to carry firearms without a license. ঠিক আছে, তাৰপিছত বলা কি কৈছে যে 9 নম্বৰ which activity is not available in course? ইয়াৰ শুদ্ধটো হ'ব car racing. 10 নম্বৰ এটা হ'ব coffee states and colonial Bangalores. ইয়াৰ stands for যে হওক লং কুৱেশ্যন which word in the following means sweet smell? এইটো fragrance. ঠিক আছে, তাৰপিছত বলা who was Bodhidharma an ancient Buddhist ascetic? এইটো তো সকলোৱে জানা, কেন হাই দিছে বেয়া নাপাবা হা। Pranjal buried his nose in his detective book again. What does the underlined part mean? ইয়াৰ শুদ্ধটো হ'ব to become deeply engrossed in something. What amused Belly the most? ইয়াৰ শুদ্ধটো হ'ব the so ইয়াৰ শুদ্ধটো হ'ব belly must. ইয়াৰ শুদ্ধটো হ'ব D, the sight of a cow running in front of the bus. ঠিক আছে, তাৰপিছত বলা what was Belly's favorite first time? ঠিক আছে, ইয়াৰ ক'ত গ'ল? ইয়াৰ শুদ্ধটো হ'ব A, to stand at the front doorway and look into the street despite having a strong desire. What did Belly resist in the fair to save for the bus fire? It will merry go round. ঠিক আছে, তাৰপিছত বলা how does the tiger feel in the case? ইয়াৰ শুদ্ধটো said. Name the poetic device used in the line on page of velvet quotes. ইয়াৰ শুদ্ধটো metaphor. তাৰপিছত question 19 নম্বৰ কৈছে shows the meaning of the underlined word. ইয়াৰ শুদ্ধটো calm and peaceful. The true theme of the ball poem is ইয়াৰ শুদ্ধটো both and B and C. He is learning well behind. ইয়াৰ শুদ্ধটো হ'ব understanding the nature of loss. তাৰপিছত আহি যোৱা 22 নম্বৰ the dragon called custard. ইয়াৰ শুদ্ধটো এটি home did Belinda used to teach? মই আগতে এনসাৰ কৰি কুৱেশ্যন কৈ আছোঁ, এইটো ইয়াৰ কুৱেশ্যন, এইটো কুৱেশ্যনৰ এনসাৰ এইটো the dragon called custard. ঠিক আছে, তাৰপিছত আহি যাওঁ where did the other animal? ইয়াৰ শুদ্ধটো for his cowardice. How did Fowler feel at the end of the story? Thrilled. ঠিক আছে, তাৰপিছত কুৱেশ্যনটো চাই যোৱা ৰিড যি হওক এছাৰশ্যনটো চাই যোৱা, তাৰপিছত কি হৈছে ৰিজনত কি কৈছে চাই লওঁ। যি হওক ইয়াৰ শুদ্ধটো A is true, R is false. দেখিছা, তাৰপিছত where did the lawyer go after lunch? ইয়াৰ Oliver mother's farm. ঠিক আছে, 27 to light the lighter, 28 চাইটো 29 চাই যোৱাচোন আৰু কিমান কম মুখাৰে পাৰ্ট দুটা বনাব লাগিব। আজিলৈ এইটোৱে লাষ্ট ডিষ্ট্ৰিক্ট হ'ব নেকি, চাই লওঁ মানে আচ্ছা ঠিক আছে, যিমানখিনি পাৰোঁ চাই যাম। গ্ৰেঞ্জ এইটোৰ পৰা দেৱ চুৰ, এইটোৰ 31 হয় ডি, 32 ফ্ৰেণ্ডলি, 33 হাই ফেভাৰ, 34 হোৱাই ডিড মেক চেণ্টাৰ এজেবল ফ্ৰম, এইটো টু স্নেটছ ইন ইম্পৰ্টেণ্ট ৰিপৰ্ট, 35 এভৰি ষ্টুডেণ্ট শুড এটেণ্ড দ্য কনফাৰেন্স। ঠিক আছে, কি আছে যে এভৰি কমপ্লিট দ্য চেণ্টেন্স, কমপ্লিট কৰিব আছে কেন ইউ এফৰ্ট। ঠিক আছে, ষ্টেটমেণ্টটো চাবা বি শুদ্ধতৰ 30 চি 39 ৱেৰ
চল্লিছৰ এমিনেণ্ট একচল্লিছৰ someone took him to the hospital চোৱা ফেজেছখিনি চাই লোৱা আহি যোৱা ইয়াত যিকেইটা মানে হোৱা নাই এইকেইটা তোমালোকে নিজে নিজে ট্ৰাই কৰিবা হা চাই যোৱা চাই যোৱা নাজানো টেক্সি গাড়ী লৈ যাম শ্বিলঙত আইহতে তই যাবি লগত বেকা বেকা দীঘলীয়া বাট ইম্পৰ্টেণ্ট হয় তোমালোকে চাই ল'বা এটা কথা কি জানা গোটেইকেইটা তোমালোকে চাই যোৱা ন একদম এক্সপাৰ্ট ষ্টুডেণ্ট তেনেহ'লে তোমালোকৰ মানে 95, 6, 700 ভিতৰত 100 পৰা আছে ইয়াৰ পৰা কাৰণ ইয়াৰ পৰা আৰু কুৱেশ্যন নাহে আৰু ক'ত বনাব ইমান গাল কুৱেশ্যন প্ৰায়কেইটা ছেমেই আছে MCQ দেখিছে না আচ্ছা ঠিক আছে কাৰ্বি আংলঙৰ মই পাৰ্ট 2 বনাম ঠিক আছে এইটো লং হৈ গৈছে ভিডিঅ' আজিলৈ এইখিনি থেংক ইউ